উম, উম, এতিয়া তললে আকৌ নমাই দিয়ক। লাহে লাহে তললে নমাই থাকক। এতিয়া আপুনি ফ্ৰণ্টত কৰক হাতখন। হাতখন এনেকে ধৰি লওক। ধৰিলে এতিয়া উঠাওক। উঠিছে? আগত কিমান উঠিলে? বহুত উঠিলে? আগতে বহুত উঠি গ'ল। নমস্কাৰ। আজি এজন মানুহ এগৰাকী পেচেণ্ট তেখেতৰ ফ্ৰজেন চল্ডাৰ হৈ আছিলে। ফ্ৰজেন চল্ডাৰ মানে বহুত ধৰণৰ প্ৰব্লেম, মুভমেণ্টত বিষ, নহয় জানো? তেনেকুৱা পাই আছে। আপোনাৰ নামটো, ভাল নামটো? মোৰ নাম গণেশ তাঁতী। গণেশ তান্ত্ৰিক। আচ্ছা আচ্ছা। কোন জেগা? নামৰূপ। নামৰূপ দিল্লী বগান। নামৰূপ দিল্লী বাগা। বাপৰে। আচ্ছা, আপোনাৰ সমস্যাটো কি আছিলে? মোৰ সমস্যাটো হৈছে ছাৰ, এতিয়া নাই বুলি ক'লেও মানে বিষটো আছিলে বহুত দিনৰ পৰা। মই কাম কৰাৰ সময়ততো ধৰক বহুতখিনি কামো কৰা হৈছিলে, নলা খনা হৈছিলে, আপোনাৰ কলমো কটা আছিলে মানে আপোনাৰ যিটো চল্ডাৰ পেইনটো, চল্ডাৰ পেইনটো আপুনি হাতটো কিমান উঠাব পৰা নাছিল? মই ছাৰ এইটো আগতে উঠাইছিলো, মানে বিষটো আছিলে, কিন্তু যেতিয়া মই ঘৰ বাৰীত হেজ কটা 2 দিন পাছৰ পৰা মই হাতখন দাঙিব নোৱাৰো। না পিছফালেও ঘূৰাব নোৱাৰো, বা মই নিজে স্পৰ্টিং এটা ভালকে পিন্ধিব নোৱাৰো, বা হাফ পেণ্ট হওক বা লং পেণ্ট যদি পিন্ধি লওঁ, মই বেক পকেটৰ পৰা কিবা এটা উলিয়াব নোৱাৰিছিলো। এতিয়াতো আপুনি অসুবিধা পোৱা নাই? নাই ছাৰ, এতিয়া ইয়াত আহি মই বহুত শান্তি লাগিলে। আমাৰ বিভাগৰ পৰা ফ্ৰজেন চল্ডাৰটো আপোনাক কৰোৱা হ'ল। তো তাৰ কাৰণে যিমানখিনি, ইমান কষ্টটো পোৱা নাই আপুনি? নাই পোৱা। হয় নাই? আৰাম পালে ট্ৰিটমেণ্টত? এতিয়া হাত পুৰা উঠালে? এতিয়া হাতটো উঠালে, হাতটো আপোনাৰ দেখালে উঠাই, আপুনি স্পৰ্টিং গেঞ্জি পিন্ধিব পৰা হ'ল। তাৰ পাছত কিছুমান নিয়ম আপোনাক মানিব কম, ঠিক আছে, সেইখিনি আপুনি মানিব। ঠিক আছে? তেখেতৰ ফ্ৰজেন চল্ডাৰ আছিল, ফ্ৰজেন চল্ডাৰৰ বিষয়ে অলপ আলাপ আলোচনা কৰিলোঁ, তাকে আপোনালোকৰ আগত দাঙি ধৰিছোঁ ন। আৰুনো কি কওঁ, এইকেইদিন আৰু ন। ছাৰ, কি নিয়মটো কৰিব লাগে সেইটো অলপ বুজিছে। আচ্ছা, মই সেইখিনি আপোনাক কমপ্লিট বুজাই দিম। আপুনি আৰামছে কৰিব ঘৰত। ঠিক আছে? হয় নাই? আমি দুজনে আজি কথা পাতিলো ফ্ৰজেন চল্ডাৰৰ বিষয়ে। মই ট্ৰিটমেণ্ট দিলোঁ, আপুনি পেচেণ্ট। ট্ৰিটমেণ্টটো পাই আপুনি সুখী নে কি? হয়, মই এতিয়া আপোনাৰ ওচৰত আহি এতিয়া মই পেচেণ্ট, এতিয়া মই যেনে হওঁ, মই যেনেকা বিষত হৈ আছিলোঁ, এতিয়া আপোনাৰ ওচৰত আহি মোৰ এতিয়া শান্তি পালোঁ। অলপ মোক বিষ হ'ল, কিন্তু এটা মই সুখী হৈ আহিছোঁ ছাৰ। শান্তি পালে? শান্তি পাইছোঁ। একো নাই, আমাৰ এইটো প্ৰচেষ্টা যে আমাৰ এইটো ফৰ্জে হয় প্ৰতিজন ৰোগীৰ ওপৰত। আমাৰ এইটো ফৰ্জ যে তেখেতে বহুত দূৰৰ পৰা আহে, যিমানখিনি পাৰোঁ আমি চেষ্টা কৰোঁ। বাকী তেনেকুৱা একো নাই, হয় নে নহয়? এতিয়া আপুনি ট্ৰিটমেণ্টত পুৰা সুখী? আপোনাৰ এতিয়া হাত পুৰা উঠিছে ছাৰ। স্পৰ্টিং পিন্ধালো, হয় নে নহয়? হাত ঘূৰালো, কমপ্লিট মুভমেণ্ট হৈ গ'ল। এতিয়া ফ্ৰজেনত আপোনাৰ প্ৰব্লেম নাই। আপুনি এনেকে শুব নোৱাৰিছিলে, ছাৰ। এতিয়া আপুনি এনেকে শুৱাই দিছে তাত। ঠিক আছে? সেইখিনি অলপ জানিবৰ কাৰণে আপোনাৰ লগত আলাপ আলোচনা কৰিলোঁ। বাকী আহিব? ঠিক আছে নে আৰু নাহে আৰু? আহিম, কেলে নাই? এতিয়া নাতিটো আনিব। দিয়ক, নমস্কাৰ। নমস্কাৰ ছাৰ।